Good afternoon, students. Aji tele education class le tumaluk hokoluke swagatam janaisu. Yate sa prothomote ki dekhisa tumalukor nisinae horu horu lora soli khini classroom or bhitorot pohakuna kori ase. Dia ki korise swa bell bojaise mane break time hoine. Swa eya duporia aharor somoy hokolue Nijor nijor ahar grohon kora. Tar mane ki hoise? Lunch break solise hoine? Lunch break or tumalake ki kora? Lunch break or tumalake tiffin khua? No. So. Mur bohut bhuk lagise. Khuar khomoy hoy. Prottekore ki hoy bhuk lage? Muru bhuk lagise. Ane joni swalie kole. Tar pisot ki koise? Moy bhabisu amar hokolure bhuk lagise. হয়নে তাই একদম ঠিক কইছে ব্রেক টাইমত বা লাঞ্চ টাইমত কি হয় আমার সবরে ভুক লাগে আমি সবে কি করু টিফিন খাও আহা আমি আমার টিফিন খোয়া আরম্ভ করু এটা কি করিব সবে টিফিন খাব মই রুটি আর মটর ঘুগনি আনিছো এজনি সোয়ালিয়ে কইলে যে তাই রুটি আর মটর ঘুগনি আনিছে Etiako Anezonis Valle Kikole Moi Bhat Aru Masor Torkarianisu Monkoilane Dujonis Valire Kite Dog into Beleg Beleg Tifinogianise Beleg Beleganise Moi Masor Torkari Borb Halpa Jiki no Hok Moi Pulawanisu Ako Sign number Bondujone Kikole Moi Idli Sambor Aru Satnianisu তোমালকে ইয়াতে মন কৰিছানে প্ৰত্যেকজন বন্ধু বান্ধৱীয়ে কি কৰে প্ৰত্যেকে বেলেগ বেলেগ টিফিন আনিছে বেলেগ বেলেগ খাদ্য আনিছে কোনোবাই যদি পোলাও আনিছে কোনোবাই ইডলি আনিছে কোনোবাই ভাত আনিছে কোনোবাই ৰুটি আনিছে এনেকৈ আমি কি কৰো আমি সদায় বেলেগ বেলেগ ধৰণৰ খাদ্য গ্ৰহণ কৰো হয়নে কেতিয়াবা যদি আমি ৰুটি খাও কিতাবা আমি ভাত খাম ন সহনাজ তোমার ভাত আর মাছৰ তৰকাৰি বৰ ভাল হৈছে তাহাতি কি কৰিছে মিলি জুলি টিফিন খাইছে এজনে যদি কিবাটা আনিছে সেই খাদ্যখিনি আন কেজনকো খুৱাইছে হয়নে হয় সহনাজ এয়া ভাল হৈছে সহনাজে যে মাছৰ তৰকাৰি আনিছিলে তাই সবকে খাবলৈ দিলে খাই পেলাই সবে কি পাইছে সবে ভাল পাইছে খাই সকলোকে ধন্যবাদ জাছিলু আসলতে মাছটো খতেজ আছিল আৰু ইয়াক উছৰহত এটাৰ পৰা দেউতাই ধৰি আনিছিল একারণে কি হয় কাৰণে মাছটো সুস্বাদু হৈছে মাছৰ তৰকাৰীখন সুস্বাদু হৈছে সেইবাবে ই ইমান সুস্বাদৰ তাৰ পিছত এজন বন্ধুৱে কি আনিছিলে ইডলি আনিছিলে কি সবকে অলপ অলপ খাবলৈ দিলে আচৰিত ইডলি ইমান কোমল আৰু সুস্বাদু হয় চাটনি আৰু সাম্বৰ হৈতে এয়া ভাল হৈছে এখিনি লকে আমি কি দেখিলো যে প্ৰত্যেকজন বন্ধু বান্ধৱীয়ে বেলেগ বেলেগ খাদ্য আনিছে টিফিনত আৰু তেওঁলোকে মিলিজুলি ধুনীয়াকৈ নিজৰ নিজৰ টিফিন খাইছে আনজনকো হয় রাজু এটু সুস্বাদু ইডলিও কি হয়েছে ইডলিও খুব সুস্বাদু হয়েছে তুমি জানানে ইডলি প্রস্তুত করা চাউল আমার পথারত পোয়া যায় আর সাম্বর মশলা আইতায় প্রস্তুত করে এইজন লড়ায় যে টিফিনত ইডলি সাম্বর আনিছিলে কি কৈছে যে ইডলি প্রস্তুত করতে যোনবিধ চাউল ব্যবহার করা হয় সেইবিধ চাউল লড়াজনৰ ঘৰৰে হয় বা পথাৰতে পোৱা যায় আৰু মছলা যি ব্যৱহাৰ হৈছে সেই মছলাও লৰাজনৰ আইতাকে ঘৰতে প্ৰস্তুত কৰিছে বজাৰৰ পৰা অনা চাউল দি বনোৱা ইডলিছো ইমান সুস্বাদু নহয় হয়নে বজাৰৰ যোনবিলাক আমি সামগ্ৰী পাওঁ যোনবিলাক শাক পাচলি চাউল দাইল সেইবিলাক যে আমি কিনিব পাওঁ সেইবিলাক ইমান সুস্বাদু নহয়
যদি আমি ঘৰত নিজে প্ৰস্তুত কৰোঁ, নিজৰ পথাৰৰ খেতিৰ পৰা আমি যদি শস্য বা খাদ্য গ্ৰহণ কৰোঁ, সেইবিলাক বেছি সুস্বাদুৰ হয়, হয়নে? এতিয়া চমিনাৰ ৰুটি আৰু মটৰ ঘুগনি বৰ সুন্দৰ হৈছে। আনকি তোমাৰ পোলাও, জেকব, এতিয়াও এইটো সুস্বাদুৰ। প্ৰত্যেকজন বন্ধু বান্ধৱীয়ে কি কৰিছে? টিফিন খাইছে আৰু আনজনকো খুৱাইছে। আৰু প্ৰত্যেকজন বন্ধু বান্ধৱীয়ে কি হ'ল? টিফিন খাই খুব আনন্দ লাভ কৰিছে, খুব ভাল পাইছে। ঘেঁহু আমি কোঅপাৰেটিভ দোকানৰ পৰা পাওঁ আৰু সতেজ মটৰ আমাৰ ঘৰৰ বাৰীতে পোৱা যায়। প্ৰত্যেকজনে যি শাক পাচলি হওক, যি মচলা হওক, সেইবিলাক কি কৰিছে? নিজৰ ঘৰতেই বনাই লৈছে। শাক পাচলি নিজৰ খেতি আছে, নিজৰ পথাৰতে ধান ৰুইছে, তাৰ পৰাই চাউল সংগ্ৰহ কৰিছে। পোলাওত ব্যৱহৃত হোৱা সকলো শাক পাচলি আমাৰ বজাৰৰ পৰাই অনা হয়। গতিকে জেকব সেইবোৰ বজাৰৰ পৰা লোৱা হৈছে। এতিয়া চোৱা, প্ৰত্যেকজনে ধুনীয়াকৈ খালে, তেওঁলোকৰ পেট ভৰিলে, হয়নে? বন্ধুসকল, তোমালোকে ভাবি চাইছানে, আমি সদায় বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী খাওঁ, হয়নে নহয়? কথাটো সঁচা, আমি বিভিন্ন ধৰণৰ খাদ্য খাওঁ। কেতিয়াবা ভাত খাওঁ, কেতিয়াবা দালি খাওঁ, কেতিয়াবা ৰুটি খাওঁ, শাক পাচলিৰে তৈয়াৰ কৰা ভাজি খাওঁ, চব্জি খাওঁ, ন? হয় ৰাজু, তুমি মন কৰিছানে, আমি সাধাৰণতে বেলেগ বেলেগ খাদ্য সামগ্ৰী প্ৰাতঃ ভোজন, দুপৰীয়াৰ আহাৰ আৰু নৈশ ভোজনত গ্ৰহণ কৰোঁ। আৰু কেতিয়াবা এনেকুৱা হয়, আমি তিনি সাঁজতে, ৰাতিপুৱাৰ সাঁজ, আবেলিৰ সাঁজ, গধূলিৰ সাঁজ বা ৰাতিৰ সাঁজত আমি বেলেগ বেলেগ খাদ্য খাওঁ। এতিয়া আজি আমি কি পঢ়িম? আমি পঢ়িম যে আমি যোনবিলাক খাদ্য খাওঁ, সেই খাদ্যবিলাক আমি ক'ৰ পৰা পাওঁ। ঠিক আছে, আমি খাদ্যবিলাক আমি ক'ৰ পৰা গ্ৰহণ কৰিব পাৰোঁ, এতিয়া আমি আজি শিকিম। গতিকে আজিৰ চেপ্টাৰটোৰ নামেই হৈছে খাদ্য আমি ক'ৰ পৰা পাওঁ। আমি যোনবিলাক খাদ্য খাওঁ, আমি সেই খাদ্যবিলাক ক'ৰ পৰা পাওঁ? আমি দোকানৰ পৰা কিনো নে আমি নিজে খেতি কৰোঁ? আমি এয়াই আজি শিকিম। এই ছবিখনলৈ চোৱা, এয়াই হৈছে ইডলি, চাম্বৰ আৰু চাটনি। এই বগা বগা কেইটা দেখিছানে, এয়া হৈছে ইডলি, এইটো চাম্বৰ আৰু এয়া হৈছে চাটনি। ঠিক আছে, ইডলি, চাম্বৰ আৰু চাটনি। এতিয়া এইফালে চোৱা, এয়া কি হয়? ভাত আৰু মাছৰ তৰকাৰী, এয়া ৰুটি আৰু মটৰৰ ঘুগনি, আৰু এয়া হৈছে পোলাও। ঠিক আছে, এই যে চাৰিজন বন্ধু বান্ধৱীয়ে টিফিন খাইছিলে, তেওঁলোকে কি কি আনিছিলে? এজনে আনিছিলে পোলাও, এজনীয়ে আনিছিলে ৰুটি আৰু মটৰৰ ঘুগনি, আৰু আনজনী ছোৱালীয়ে আনিছিলে ভাত মাছৰ তৰকাৰী, আৰু এজনে আনিছিলে ইডলি, চাম্বৰ আৰু চাটনি। প্ৰত্যেক খাদ্যই দেখিবলৈ কিমান বেলেগ, হয়নে নহয়? ইডলি, চাম্বৰ, চাটনি দেখিবলৈ যেনেকুৱা হয়, তাৰ লগত জানো পোলাও দেখিবলৈ একে হয় নহয়, হয়নে? আকৌ আনফালে ভাত আৰু মাছৰ তৰকাৰী আৰু ৰুটি আৰু মটৰ ঘুগনি দেখিবলৈ বেলেগ হয়। এতিয়া যিহেতু প্ৰত্যেক খাদ্যই দেখিবলৈ বেলেগ হয়, প্ৰত্যেক খাদ্যবিলাক আমি বেলেগ ধৰণৰ শস্যৰ পৰা গ্ৰহণ কৰোঁ, হয়নে? যোনবিলাক খাদ্য দেখিবলৈ বেলেগ হ'ব, আমি তাহাঁতক বেলেগ ধৰণকে প্ৰস্তুত কৰিম, বেলেগ শস্যৰ পৰা আমি খাদ্যবিলাক গ্ৰহণ কৰিম। এইকেইটাই নেকি একমাত্ৰ খাদ্যৰ প্ৰকাৰ? হয় জানো,
আমি জানো সদায় ৰুটি ভাত পোলাও এইবিলাকে খাওঁ, নহয় আমি বিভিন্ন ধৰণৰ খাদ্যও খাওঁ। গতিকে এইকেইটাই একমাত্ৰ খাদ্যৰ প্ৰকাৰ নহয়, আৰু বেলেগ ধৰণৰো আছে। এখন কি হয়, ইণ্ডিয়াৰ মেপ হয়, ইণ্ডিয়াৰ মেপ ন। আমাৰ দেশখন এখন বৈচিত্ৰৰ দেশ, মানুহেও হ'ব পাৰে, ধৰ্মও হ'ব পাৰে, উৎসৱ পাৰ্বণ সাজ পোছাক ইত্যাদি, খাদ্য অনুসৰিও বেলেগ বেলেগ বৈচিত্ৰতা দেখা পাওঁ। তাৰমানে আমাৰ দেশত বা ভাৰতত বিভিন্ন ধৰণৰ কি আছে, মানুহ আছে, হয়নে নহয়? যেতিয়া বিভিন্ন ধৰণৰ মানুহ থাকিব, বিভিন্ন ধৰণৰ সাজ পোছাক থাকিব, বিভিন্ন ধৰণৰ খাদ্য পোৱা যাব, হয়নে? এতিয়া চোৱা ইয়াতে কি লিখিছে, বিহু। বিহু কি হয়, বিহু আমাৰ অসমৰ হয়, হয়নে নহয়? আমি বিহু ইয়াতে পালন কৰোঁ। মাঘ বিহু হ'ব পাৰে, ৰঙালী বিহু হ'ব পাৰে, কাতি বিহু হ'ব পাৰে, হয়নে? এতিয়া চোৱা ইয়াতে কি দেখাইছে ছবিখনত, আমি যে বিহুৰ সময়ত বা মাঘ বিহু বা ভোগালী বিহুৰ সময়ত যে আমি বিভিন্ন ধৰণৰ পিঠা খাওঁ, জলপান খাওঁ, সেয়াই এই ছবিখনত দেখাইছে ন। এতিয়া বিহুৰ সময়ত আমি বিভিন্ন ধৰণৰ খাদ্য গ্ৰহণ কৰোঁ, হয়নে? কেনেকুৱা ধৰণৰ খাদ্য গ্ৰহণ কৰোঁ তোমালোকে ভাবাচোন। আমি বিভিন্ন ধৰণৰ জলপান গ্ৰহণ কৰোঁ, বিভিন্ন ধৰণৰ পিঠা আমি ঘৰতেই প্ৰস্তুত কৰোঁ, আৰু সেই পিঠাসমূহ আমি ঘৰতেই খাওঁ, হয়নে নহয়? এতিয়া চোৱা মকৰ সংক্ৰান্তি কৰ্ণাটকৰ, ঠিক আছে? তাতে বিভিন্ন ধৰণৰ ব্যঞ্জন বনোৱা হৈছে। এইবিলাক কি চোৱা, ব্যঞ্জনবিলাক বা খাদ্যবিলাক বিভিন্ন ধৰণৰ হয়, বেলেগ বেলেগ হয়, হয়নে নহয়? মকৰ সংক্ৰান্তিও আমাৰ যেতিয়া মাঘ বিহু হয় সেইখিনি সময়তে পালন কৰা হয়। আমাৰ বিহুত আমি বা ভোগালী বিহু বা মাঘ বিহুত আমি জলপান পিঠা পনা গ্ৰহণ কৰোঁ। ঠিক একে সময়তে মকৰ সংক্ৰান্তি যেতিয়া কৰ্ণাটকত পালন কৰা হয়, বেলেগ ধৰণৰ খাদ্য প্ৰস্তুত কৰে মানুহে ঘৰতে। আকৌ চোৱা আন এখন ঠাই পাঞ্জাৱ, পাঞ্জাৱতো একেটা সময়তে কি পালন কৰে, লোহৰী। আকৌ চোৱা খাদ্যবিলাক, চোৱা খাদ্যবিলাকলৈ মন কৰা তোমালোকে, খাদ্যবিলাক আকৌ বেলেগ ধৰণৰ হয়, হয়নে? মাঘ বিহু হওক, মকৰ সংক্ৰান্তি হওক, লোহৰী হওক, যিহেতু জেগা বেলেগ বেলেগ হৈ গৈছে, সেইকাৰণে মানুহবিলাকে, সেই জেগাৰ মানুহবিলাকেও বেলেগ বেলেগ ধৰণৰ খাদ্য প্ৰস্তুত কৰিছে, হয়নে নহয়? এয়া চোৱা ভোগালী বিহুত বা মাঘ বিহুত আমি অসমত এনেকুৱা ধৰণৰ খাদ্য প্ৰস্তুত কৰোঁ, ব্যঞ্জন বনাই লওঁ। পাঞ্জাৱত লোহৰীৰ সময়ত এনেকুৱা ধৰণৰ ব্যঞ্জন পোৱা যায়, আৰু কৰ্ণাটকত মকৰ সংক্ৰান্তিৰ সময়ত এনেকুৱা ধৰণৰ ব্যঞ্জন বা খাদ্য মানুহবিলাকে ঘৰতেই প্ৰস্তুত কৰে। খাদ্যৰ সামগ্ৰী একেধৰণৰ উৎসৱৰ বাবে বেলেগ বেলেগ অঞ্চলত বেলেগ বেলেগ প্ৰস্তুত কৰা হয়। এতিয়া চাওঁ আহা প্ৰাতঃ ভোজন। প্ৰাতঃ ভোজন মানে কি হ'ব, ব্ৰেকফাষ্ট ন। আমি ৰাতিপুৱা শুই উঠিয়ে যোনখিনি খাদ্য খাওঁ আমি তাক কি কওঁ, ব্ৰেকফাষ্ট বুলি কওঁ বা প্ৰাতঃ ভোজন। এতিয়া চোৱা কিছুমান মানুহে প্ৰাতঃ ভোজনত কি খাদ্য গ্ৰহণ কৰে, ইডলি চাম্বৰ আৰু চাটনি, বা কেতিয়াবা এনেকুৱা ডোছা, ডোছাও খাব পাৰে। এয়া কি হৈছে, পোহা, নহলে বা ইয়াতে কি কৰে, চিৰা খিনি ভাজি দিয়ে, ঠিক আছে? পাচলিৰ লগত এনেকে চিৰা ভাজি দিয়ে, বা এইবিলাক কি হয়, মমো, ঠিক আছে?
এয়া ৰুটি মটৰ ঘুগনি আৰু এয়া কি হয় পোলাও নহলে বা বিৰিয়ানি আৰু বহুতো মানে আৰু বহুতো বেলেগ ধৰণৰ খাদ্য আমি প্ৰাতঃ ভোজনত সংগ্ৰহ কৰিব পাৰোঁ বা খাব পাৰোঁ ব্ৰেকফাষ্টত আমি বেলেগ বেলেগ ধৰণৰ খাদ্য খাব পাৰোঁ আৰু সেই খাদ্যবিলাক কেনেকৈ সলনি হ'ব যেনেকৈ জাগাবিলাক সলনি হয় উত্তৰৰ ফালে যেনেকুৱা ধৰণৰ খাদ্য গ্ৰহণ কৰে দক্ষিণ ফালে খাদ্য গ্ৰহণ অলপ বেলেগ ধৰণকে কৰিব ন এতিয়া জেগা সলনি হ'লে খাদ্যৰ প্ৰকাৰো সলনি হৈ যায় আৰু সময়ৰ লগতো ধৰি লোৱা ৰাতিপুৱা যেনেকুৱা ধৰণৰ খাদ্য মানুহে গ্ৰহণ কৰিব পিছবেলা আৰু নহ'লে বা ৰাতি তেনেকুৱা খাদ্য গ্ৰহণ নকৰিবও পাৰে ন এতিয়া চাওঁ আহা দুপৰীয়া ভোজন আৰু নৈশ ভোজনত মানুহে কেনেকুৱা ধৰণৰ খাদ্য গ্ৰহণ কৰে এইবিলাক কি হয় বিভিন্ন ধৰণৰ ৰুটি বিভিন্ন ধৰণৰ ভাজি বা তৰকাৰী আকৌ চোৱা ইয়াতো বিভিন্ন ধৰণৰ ৰুটি আছে দালি আছে ভাজি আছে ন আৰু কেতিয়াবা ভাত এনেকুৱা ধৰণৰ খাদ্য আমি কেতিয়া গ্ৰহণ কৰোঁ নৈশ ভোজন নহ'লে বা দুপৰীয়াৰ ভোজনত ৰুটি বিভিন্ন ধৰণৰ ৰুটি হ'ব পাৰে বিভিন্ন ধৰণৰ শাক পাচলিৰে তৈয়াৰ কৰা ভাজি হ'ব পাৰে তৰকাৰী হ'ব পাৰে আৰু কেতিয়াবা আমি ভাতো আমি খাওঁ আৰু বহুতো তাৰমানে আৰু বহুতো ধৰণৰ ব্যঞ্জন আমি বনাই পেলাই আমি ঘৰতে খাব পাৰোঁ এই প্ৰথম ছটা আমি কেতিয়া গ্ৰহণ কৰা দেখাইছিলে ইয়াতে প্ৰাতঃ ভোজন মানে ব্ৰেকফাষ্টত ন আৰু তলৰ এই চাৰিটা কেতিয়া দুপৰীয়াৰ ভোজন নহ'লে বা নৈশ ভোজনত তোমালোকে ইয়াতে এটা কথা মন কৰিছানে এই যে খাদ্যবিলাক প্ৰস্তুত কৰা হৈছে উৎস একে হ'বও পাৰে বা শস্য একে হ'বও পাৰে কিন্তু প্ৰত্যেকটো ব্যঞ্জন প্ৰত্যেকটো খাদ্যই দেখিবলৈ কিমান বেলেগ হৈ যায় ন কেনেকৈ বেলেগ হয় যেতিয়া জাগা সলনি হয় ঠিক আছে একে শস্যৰ উৎপাদনে বেলেগ বেলেগ ধৰণৰ খাদ্য প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ হয় আমি ভিন্ন সময়ত ভিন্ন ধৰণৰ খাদ্য সামগ্ৰী খাওঁ ৰাতিপুৱা যেনেকুৱা খাওঁ ধৰি লোৱা দুপৰীয়া বেলেগ হ'ব পাৰে ৰাতি বেলেগ হ'ব পাৰে হয়নে এই খাদ্যসমূহ কিহেৰে প্ৰস্তুত কৰা হয় এতিয়া আমি দেখিম খাদ্যবিলাক আমি কেনেকৈ প্ৰস্তুত কৰোঁ কিহেৰে প্ৰস্তুত কৰোঁ আমি সেইটো দেখিম ঠিক আছে এতিয়া ইয়াতে কি দেখালে ভাত আৰু তাৰ লগতে পাচলিৰ তৰকাৰী এতিয়া আমি ভাত কেনেকৈ প্ৰস্তুত কৰোঁ তোমালোকে নিশ্চয় জানা ন ভাত প্ৰস্তুত কৰিবলৈ কি কি সামগ্ৰী লাগিব চোৱা প্ৰথমতে চাউল লাগিব পানী লাগিব আৰু কেতিয়াবা অকণমান নিমখ ঠিক আছে যেতিয়া ভাত বনাবলৈ নিমখ ব্যৱহাৰ কৰা হয় তেতিয়া ভাতখিনি খুব সোনকালে আৰু খুব ধুনীয়াকৈ সিজি যায় ঠিক আছে গতিকে কিছুমান ঠাইত কি কৰে ভাত বনাবলৈ নিমখ ব্যৱহাৰ কৰে আৰু আন দুটা সামগ্ৰী কি চাউল আৰু পানী এনেকৈ হয়নে ভাত প্ৰস্তুত কৰিবলৈ বা ভাত বনাবলৈ আমি চাউল ব্যৱহাৰ কৰিম পানী ব্যৱহাৰ কৰিম আৰু কেতিয়াবা অকণমান নিমখো আমি ব্যৱহাৰ কৰিব পাৰোঁ ভাত ৰান্ধিবলৈ তিনিটা সামগ্ৰীৰ প্ৰয়োজন হয় চাউল পানী আৰু কেতিয়াবা অকণমান নিমখ এইবাৰ চাওঁ আহা পাচলিৰ তৰকাৰী আমি কেনেকৈ প্ৰস্তুত কৰিব পাৰোঁ দেখিবলৈ কিমান ধুনীয়া হৈছে ন ৰং বিৰং হৈছে একদম পাচলিৰ তৰকাৰীখন দেখিবলৈ খুব ধুনীয়া হৈছে ইয়াতে আমি কি কি ব্যৱহাৰ কৰিম পাচলি বেলেগ বেলেগ ধৰণৰ পাচলি ব্যৱহাৰ কৰিম
ইয়াতিকি দেখাইছে, গাজৰ দেখাইছে, ফ্ৰেন্স বিন দেখাইছে, আলু, ফুলকবি, মটৰ আৰু তাৰ লগতে মছলাৰ বাবে আমি কি কি ব্যৱহাৰ কৰিব পাৰোঁ, আদা, জলকীয়া, নহৰু, হয়নে? এইবিলাক দেখিছা, আমি ভাজিবলে পাচলিখিনি বা মছলাখিনি ভাজিবলে আমি ৰন্ধন তেল ব্যৱহাৰ কৰিম। তেলখিনি আমি গৰম হ'ল, তাতে আমি কি দিলোঁ, আদা, জলকীয়া, নহৰু দিলোঁ, মছলা দিলোঁ, তাতে আমি পাচলিবিলাক দি দিম আৰু স্বাদ অনুসৰি আমি নিমখ দিম, হয়নে? এনেকৈ আমি কি বনালোঁ, আমি পাচলিৰ এখন ধুনীয়া ৰং বিৰং তৰকাৰী বনাই দিব পাৰোঁ। চোৱা, আকৌ ইয়াতে দেখাইছে পাচলিৰ তৰকাৰীৰ বাবে আমি কি ললোঁ, এনেকৈ বিভিন্ন ধৰণৰ পাচলি আমি কাটি ললোঁ। তাৰপিছত আমি কি ব্যৱহাৰ কৰিম, আদা, নহৰু, জলকীয়া আৰু বেলেগ বেলেগ ধৰণৰ মছলা আৰু তাৰ লগতে লাগিব তেল। গতিকে চোৱা, আমি দুটা বস্তু বনালোঁ, এটা হৈছে ভাত আৰু আন এটা হৈছে তৰকাৰী, পাচলিৰ তৰকাৰী। ভাত বনাবলৈ আমাক কি লাগিলে, চাউল, পানী আৰু অকণমান নিমখ। পাচলিৰ তৰকাৰী বনাবলৈ আমাক আকৌ বেলেগ বস্তু লাগিছে, বেলেগ সামগ্ৰী লগা হৈছে, হয়নে? আমাক লাগিলে পাচলি, তেল, আদা, নহৰু, জলকীয়া, নিমখ আৰু বেলেগ ধৰণৰ মছলা। গতিকে চোৱা, খাদ্যৰ প্ৰস্তুতিৰ বাবে সামগ্ৰীৰ প্ৰয়োজন হয়। এই সামগ্ৰীসমূহক সাধাৰণতে খাদ্যৰ উপকৰণ বুলি কোৱা হয়। উপকৰণ মানে হৈছে ইনগ্ৰিডিয়েণ্টছ, আমি যোনবিলাক বস্তু বা সামগ্ৰী আমি তাতে যোগ কৰিছোঁ সেইবিলাককে আমি ক'ম উপকৰণ নহ'লে বা ইনগ্ৰিডিয়েণ্টছ, ঠিক আছে? গতিকে বিভিন্ন উপকৰণসমূহ ব্যৱহাৰ কৰি খাদ্য সম্ভাৰ প্ৰস্তুত কৰা হয়। আমি বেলেগ বেলেগ উপকৰণসমূহ আমি যোগ কৰি যাম, যোগ কৰি পেলাই আমি কি প্ৰস্তুত কৰিম, বেলেগ বেলেগ ধৰণৰ ব্যঞ্জন বা খাদ্য প্ৰস্তুত কৰিম। এতিয়া চাই এইবিলাক কি দেখাইছে, বেলেগ বেলেগ ধৰণৰ খাদ্য, ফল মূল, শাক পাচলি আৰু নহলে বা গাখীৰ। কিন্তু খাদ্যৰ বাকী উদাহৰণ যেনে ফল মূল, পাচলি, গাখীৰ ইত্যাদিসমূহ যিবোৰ আমি কেঁচা সামগ্ৰী হিচাপে খাওঁ, হয়নে? আমি কিছুমান কেঁচা সামগ্ৰী হিচাপেও খাওঁ, কিছুমান শাক পাচলি আমি কেঁচাকৈ খাব পাৰোঁ, ফল মূল আমি প্ৰায় কেঁচাকৈ খাওঁ। খাদ্যৰ সামগ্ৰীসমূহ নিজেই নিজৰ উপকৰণ হয়। কিছুমান কি হয়, যেনেকৈ আমি কেঁচাকে আমি বা নাৰান্ধাকে আমি যে ফল মূলবিলাক খাওঁ, ধৰি লোৱা আপেল খাইছোঁ, সিয়ে নিজেই নিজৰ উপকৰণ হয়, ঠিক আছে? ঠিক তেনেকৈ কল নিজেই নিজৰ উপকৰণ হ'ব। এতিয়া তোমালোকৰ কাৰণে এটা কাৰ্যকলাপ আছে, তলৰ খাদ্যসমূহৰ উপকৰণসমূহ চিনাক্ত কৰা আৰু তালিকাভুক্ত কৰা। চোৱা কি দিছে, প্ৰথম ভাত। ভাতত কি কি উপকৰণ লাগিব বা কি ইনগ্ৰিডিয়েণ্টছ লাগিব আমি অলপ আগতে পঢ়িছিলোঁ। প্ৰথমতে চাউল লাগিব, পানী লাগিব আৰু অকণমান নিমখ লাগিব। দুই নম্বৰ কল। কল কি হয়, এবিধ ফল মূল হয়, আমি কল কেঁচাকৈ খাওঁ, গতিকে উপকৰণ কি হ'ব, কল হ'ব, ঠিক আছে? যোনবিলাক খাদ্য আমি কেঁচাকৈ খাওঁ বা নাৰান্ধাকৈ খাওঁ, সেই খাদ্যবিলাকেই নিজেই নিজৰ উপকৰণ হ'ব। তিনি নম্বৰ পাচলিৰ তৰকাৰী। আমি অলপ আগতে দেখিছিলোঁ পাচলিৰ তৰকাৰীত আমি কি কি ব্যৱহাৰ কৰিম, বেলেগ ধৰণৰ পাচলি ব্যৱহাৰ কৰিম, মছলা ব্যৱহাৰ কৰিম, নিমখ আৰু ৰন্ধন তেল ব্যৱহাৰ কৰিম। এইবিলাক কি হৈছে, খাদ্য আৰু সেই খাদ্যটোৰ লগত জড়িত হৈ থকা উপকৰণসমূহ। তাৰপিছত এবাৰ কি দেখাইছে, খাদ্য ৰুটি। ৰুটিৰ কাৰণে কি লাগিব আমাক উপকৰণ,
আটা লাগিব, পানী লাগিব আৰু নিমখ লাগিব। এবাৰ আপেল, আপেল কি হ'ব উপকৰণ? আপেলে হ'ব, কাৰণ আমি আপেলটো কেঁচাকৈ খাওঁ, হয়নে নহয়? যোনবিলাক খাদ্য আমি কেঁচাকৈ খাওঁ, সেই খাদ্যবিলাকেই নিজেই নিজৰ উপকৰণ হ'ব। আৰু শেষৰটো কি? ভজা চিৰা। ইয়াৰ উপকৰণ কি কি চোৱা? চিৰা লাগিব, পিঁয়াজ লাগিব, বাদাম, জলকীয়া, সৰিয়হ, নেমু টেঙা, ধনিয়া, নিমখ আৰু তেল। এতিয়া কিছুমান উপকৰণ আমি যোগ নকৰিবও পাৰোঁ। ধৰি লোৱা আমাক নেমু নালাগে বা নেমু টেঙা নালাগে বা চিৰা ভজাখিনি আমাক টেঙা নালাগে, তেতিয়া আমি নেমু টেঙা নিদিলেও হ'ব। ধৰি লোৱা আমি জ্বলা নাখাওঁ, তেতিয়া আমি জলকীয়া যোগ নকৰিলেও হৈ যাব, হয়নে? ইয়াৰ মতে কি কি আমি উপকৰণ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ? চিৰা, পিঁয়াজ, বাদাম, জলকীয়া, সৰিয়হ, নেমু টেঙা, ধনিয়া, নিমখ আৰু তেল। এইবিলাক হৈছে ভজা চিৰা প্ৰস্তুত কৰাৰ সময়ত দৰকাৰী উপকৰণসমূহ। আকৌ আন এটা খাদ্য, মটৰৰ আঞ্জা বা তৰকাৰী। ইয়াতে কি কি ব্যৱহাৰ কৰিব পাৰোঁ? সেউজীয়া মটৰ, আলু, তেল, পানী আৰু নিমখ। তাৰপিছত মাছৰ আঞ্জা বা মাছৰ তৰকাৰী। ইয়াতে উপকৰণ কি হ'ব? মাছ হ'ব, মছলা হ'ব, বিভিন্ন ধৰণৰ মছলা হ'ব, পানী লাগিব, নিমখ লাগিব, তেল বা ঘিউ। তেল বা ঘিউ কিয় লাগিব? ভাজিবলৈ, হয়নে? ইয়াৰ পিছত অমলেট। অমলেটৰ কাৰণে কি কি লাগিব চোৱা? কণী লাগিব, জালুক বা জলকীয়া লাগিব আৰু নিমখ লাগিব। কেতিয়াবা আমি ইয়াতে আৰু কি যোগ দিব পাৰোঁ? পিঁয়াজ, হয়নে? আমি কেতিয়াবা নিজৰ মতে আমি পিঁয়াজ অকণমানো দি দিব পাৰোঁ ন? গতিকে তোমালোকে দেখিছাই বিভিন্ন ধৰণৰ খাদ্য প্ৰস্তুত কৰিবলৈ বিভিন্ন ধৰণৰ উপকৰণ ব্যৱহাৰ কৰা হয়, হয়নে? আৰু কেতিয়াবা এনেকুৱা হয়, একে ধৰণৰ শস্য বেলেগ বেলেগ ধৰণৰ খাদ্য প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা হয়। এতিয়া চোৱা এইবিলাক কি দেখাই আছে? বেলেগ বেলেগ ধৰণৰ উপকৰণ বা খাদ্য, হয়নে? গাজৰ, এইটো কি হয়? এইটো গাজৰ হয়। গাখীৰ, ফুলকবি, কণী, চাউল আৰু এইবিলাক কি হৈছে? মঙহ বা মাংস। উদ্ভিদ উৎস হিচাপে আৰু এইবিলাক প্ৰাণীৰ উৎস হিচাপে। তাৰমানে কিছুমান খাদ্য আমি কাৰ পৰা গ্ৰহণ কৰিব পাৰোঁ? উদ্ভিদৰ পৰা গ্ৰহণ কৰিব পাৰোঁ। যেনেকৈ শাক পাচলিবিলাক, ফল মূল হ'ব পাৰে বা এনেকুৱা কিছুমান শস্য, চাউল, দালি, এনেকুৱা ধৰণৰ শস্য আমি উদ্ভিদৰ পৰা গ্ৰহণ কৰোঁ। তাৰমানে চোৰ্চ বা উৎস কি হ'ব? উদ্ভিদ হ'ব। আকৌ আনফালে কিছুমান খাদ্য আমি প্ৰাণীৰ পৰা বা জন্তুৰ পৰা আমি গ্ৰহণ কৰিব পাৰোঁ। যেনেকে মাছ, মাংস, কণী, গাখীৰ, এইবিলাকৰ উৎস কি হ'ব? প্ৰাণী বা আন জীৱ জন্তু হ'ব পাৰে ন? প্ৰথমতে চাওঁ আহা উদ্ভিদ উৎস হিচাপে, মানে উদ্ভিদৰ পৰা আমি কেনেকুৱা ধৰণৰ খাদ্য আমি গ্ৰহণ কৰিব পাৰোঁ। এই ছবিখনলৈ চোৱা, ইয়াতে কি কি দেখাইছে? বিভিন্ন ধৰণৰ ফল মূল দেখাইছে, ৰং বিৰং ফল মূল। আমি ফল মূল উদ্ভিদৰ পৰা গ্ৰহণ কৰিব পাৰোঁ।
আৰু নহলে বা আমি উদ্ভিদৰ পৰা পাচলিও গ্ৰহণ কৰিব পাৰোঁ ন, শাক পাচলি এইবিলাক চোৱা, সেউজীয়া পাতৰ শাক পাচলি আমি এইবিলাক কাৰ পৰা গ্ৰহণ কৰোঁ, উদ্ভিদৰ পৰা, আৰু এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ খাদ্য শস্য এইবিলাকো আমি উদ্ভিদৰ পৰা গ্ৰহণ কৰোঁ, এইবিলাক দাইল বা মাহ জাতীয় খাদ্য শস্য। এইবিলাক জোৱাৰ, এইবিলাক কি আছিলে, এনেকুৱা ধৰণৰ শস্য বা এনেকুৱা ধৰণৰ খাদ্য যাৰ উৎস হৈছে উদ্ভিদ, ঠিক আছে। এতিয়া চোৱা, উদ্ভিদৰ কোন অংশ এইবোৰ, উদ্ভিদৰ কোনবিলাক অংশ আমি খাদ্য হিচাপে গ্ৰহণ কৰিব পাৰো সেইটো এতিয়া তোমালোকে গম পাবা। এই ছবিখনত কি দেখাইছে, চীনা লাই শাক, এয়া পালেং শাক, এয়া মৰিচা শাক, বন্ধাকবি, এইবিলাক কি হয়, উদ্ভিদৰ কোনটো অংশ হয়, উদ্ভিদৰ সেউজীয়া পাতসমূহ, ঠিক আছে। এইবিলাক পাত হয়নে নহয়, উদ্ভিদৰ আমি পাতবিলাক আমি খাব পাৰোঁ, উদ্ভিদৰ যোনবিলাক সেউজীয়া পাত থাকিব, কোমল সেউজীয়া পাত থাকিব, সেইবিলাক আমি খাদ্য হিচাপে গ্ৰহণ কৰিব পাৰোঁ, সেইবিলাকে হ'ব সেউজীয়া শাক, ঠিক আছে। এতিয়া পিঁয়াজ, নহৰু এইবিলাক কি হ'ব, গছৰ পাত হ'ব, আমি এনেকুৱা ধৰণৰ গছৰ পাত আমি খাব পাৰোঁ। কলগছৰ কাণ্ড, পালেং, মৰিচা শাক এইবিলাক কি হয়, উদ্ভিদৰ কাণ্ড, এইখিনি, ঠিক আছে। কিছুমান শাক পাচলিৰ আমি কাণ্ডও খাব পাৰোঁ, ঠিক আছে। কিছুমান সেউজীয়া ৰঙৰ শাকৰ আমি কাণ্ড খাব পাৰোঁ, নহলে বা আমি কলগছৰ কাণ্ড খাব পাৰোঁ, এইবিলাক কি অংগ হয়, কাণ্ড, ঠিক আছে। উদ্ভিদৰ কাণ্ড আমি খাব পাৰোঁ বা আমি খাদ্য হিচাপে গ্ৰহণ কৰিব পাৰোঁ। গতিকে এইখিনিলৈকে আমি কি কি অংশৰ কথা শিকিলো, যোনবিলাক আমি খাব পাৰোঁ, প্ৰথম হৈছে সেউজীয়া কোমলীয়া পাতখিনি, তাৰ পিছত আছে গছৰ পাত, কিছুমান ডাঙৰ ডাঙৰ পাত আমি সেইবিলাকো খাব পাৰোঁ, আৰু তিনি নম্বৰত আমি শিকিলো যে উদ্ভিদৰ কাণ্ড অংশটো আমি কেতিয়াবা গ্ৰহণ কৰিব পাৰোঁ। এইবাৰ চাওঁ হা কি দেখাইছে, এয়া ব্ৰকলি, জবা, পদুম ফুল এইবিলাক কি হয়, উদ্ভিদৰ ফুল হয়, দেখিছানে। আমি ব্ৰকলিও খাওঁ, জবা ফুলো আমি খাব পাৰোঁ, পদুম ফুলো আমি খাব পাৰোঁ, তাৰমানে আমি উদ্ভিদৰ ফুল অংশও আমি খাদ্য হিচাপে গ্ৰহণ কৰিব পাৰোঁ, ঠিক আছে। এইবাৰ এইবিলাক কি হয় চোৱা, বেলেগ বেলেগ ধৰণৰ শাক পাচলি আৰু ফল মূল, ৰঙালাও, তিয়ঁহ, বেঙেনা, তৰমুজ, কমলা টেঙা, এইবিলাক কি হয়, উদ্ভিদৰ ফলসমূহ, তাৰমানে আমি উদ্ভিদৰ কোমলীয়া সেউজীয়া পাত খাব পাৰোঁ, ডাঙৰ ডাঙৰ পাতবিলাকো খাব পাৰোঁ, কাণ্ডও খাব পাৰোঁ, ফল খাব পাৰোঁ, আৰু নহলে বা আমি ফুলসমূহো আমি খাদ্য হিচাপে গ্ৰহণ কৰিব পাৰোঁ, হয়নে। এতিয়া তোমালোকে মনত ৰাখিবা, উদ্ভিদ খুব জৰুৰী হয় খাদ্য, কাৰণ কি হয়, আমি বেছিভাগ খাদ্যৰ উৎসয়ে কি হয়, উদ্ভিদ হয়, উদ্ভিদৰ পৰা আমি বিভিন্ন ধৰণৰ খাদ্য গ্ৰহণ কৰিব পাৰোঁ, ফল হওক, ফুল হওক, কাণ্ড, কোমলীয়া বা ডাঙৰ ডাঙৰ পাতবিলাকো আমি খাদ্য হিচাপে গ্ৰহণ কৰিব পাৰোঁ উদ্ভিদৰ পৰা, ঠিক আছে। আজি ক্লাছত তোমালোকে শিকিলা যে আমি খাদ্য ক'ৰ পৰা গ্ৰহণ কৰোঁ, খাদ্য আমি ক'ৰ পৰা পাওঁ, কেতিয়াবা কিছুমান খাদ্যৰ উৎস হয় উদ্ভিদ, আৰু কেতিয়াবা কিছুমান খাদ্যৰ উৎস হয় জীৱ জন্তু বা প্ৰাণী, যেনেকৈ আমি গাখীৰ গাই গৰুৰ পৰা পাওঁ, কণী আমি মুৰ্গীৰ পৰা পাওঁ, মাছ মাংস আমি মাছ নহ'লে বা মুৰ্গীৰ পৰা আমি পাব পাৰোঁ, হয়নে, এইবিলাকতো প্ৰাণীয়ে হয়, তাৰমানে কেতিয়াবা আমি কিছুমান খাদ্য উৎস প্ৰাণী বুলিও আমি ক'ব পাৰোঁ,